বন্ধ হব নেকি নামরূপ সার কারখানা লোকসভার মজিয়াত উন্মোচিত হয়েছে চাঞ্চল্যকর তথ্য খোদ কেন্দ্রীয় রসায়ন আর সার দপ্তরের রাজ্যিক মন্ত্রী স্পষ্ট করলে এই তথ্য এই তথ্য প্রকাশের পিছতেই হাহাকার লাগিছে শ্রমিক কর্মচারীসকলের মাজত উল্লেখযোগ্য 2006 চনতেই তদানীন্তন সাৰ মন্ত্ৰী ৰামবিলাস পাছোৱানে নামৰূপত উপস্থিত হৈ নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোটটো নিৰ্মাণ কৰাৰ কথা ঘোষণা কৰিছিল কিন্তু সময়ত সেয়া সম্ভৱপৰ হৈ নুঠিল তাৰ পিছতেই 2015 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপতগ্ৰহণ কৰিয়েই 100 দিনীয়া অৰ্থনৈতিক পৰিক্ৰমাৰ মাজত সাৰ কাৰখানাৰ চতুৰ্থটো গোট স্থাপনৰ বাবে অনুমোদন জনাইছিল যদিও বিগত 8 বছৰে নিৰ্মাণ নহ'ল এই চতুৰ্থ গোটটো প্ৰথম আৰু দ্বিতীয় গোটটো বন্ধ হোৱাৰ পিছত তৃতীয় গোটটোৱে দৈনিক 600 পৰা 700 মেট্ৰিক টন সাৰ উৎপাদন কৰি কৃষক ৰাইজক কিছু পৰিমাণে হলেও সকাহ দিবলৈ প্ৰয়াস চলাই থকাৰ মাজতেই কেন্দ্ৰীয় চৰকাৰে সাৰ কাৰখানাটোৰ বাবে 100 কোটি টকা মোকলাই দিছিল যদিও উদ্যোগটোৰ বাবে সেয়া যথেষ্ট নহ'ল শেহতীয়াকৈ কেন্দ্ৰীয় ৰসায়ন আৰু সাৰ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ভগৱান খুৱাই লোকসভাত সাংসদ গৌৰৱ গগৈৰ নামৰূপ সাৰ কাৰখানাৰ পুনৰ উজ্জীৱিতকৰণৰ সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰত এই সাৰ কাৰখানাটো ব্যক্তিগত খণ্ডক গতাই দিয়া নতুবা বন্ধ কৰাৰ পোষকতা স্পষ্ট হৈ পৰিছে ইয়াৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সাৰ কাৰখানাৰ শ্ৰমিক আৰু কৰ্মচাৰীসকলৰ মাজত সকলোবিলাক কথা তল পৰিলে সকলোবিলাক কি মিছা নেকি আজি প্ৰধানমন্ত্ৰী তাত য'ত পোষকতা আছে সেইখিনিও মিছা নেকি আজি কেন্দ্ৰীয় মন্ত্ৰী এজনে কথাখিনি যিখিনি কথা কৈছিলে 4-5 মাহৰ ভিতৰত হ'ব বুলি ক'লে সেইখিনিও বিঠা হ'ল গতিকে এইদৰে যদি আমাৰ ৰাইজক যদি আভুৱা কৰি থাকে নামৰ পৰা ৰাইজক কিন্তু এইটো এটা যুক্তিপূৰ্ণ কথা নহয় এইটো ক্ষেত্ৰত অতিকৈ লজ্জিত হৈছোঁ যে আমাৰ অসমীয়া সাংসদসকলে কি কৰি আছে তেওঁলোকৰ গাত অসমীয়া তেজ নাই নেকি তেওঁলোকে আজিৰ তাৰিখত কি কাৰণে শুই আছে তেওঁলোকে কি কাৰণে প্ৰতিবাদ কৰা নাই এটা সময়ত অসমৰ জাতীয় নায়ক সাধাৰণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ এটা কথা তেওঁ বাঘতে গৰজিছিল নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট হ'ব লাগিব ইয়াৰ পিছত সদৌ অসম ছাত্ৰ সন্থাৰ দায়িত্বত থাকোঁতে তপন গগৈ ডাঙৰীয়াই নামৰূপ সাৰ কাৰখানা আন্দোলন কৰিছিল তেওঁ ক'ত গ'ল তেওঁ গাতে লাগি থকা সাৰ কাৰখানাটো তেওঁ সমষ্টি গাত লাগি থকা সাৰ কাৰখানাটো তেওঁ আজি বন্ধ হ'ব যোৱা মুহূৰ্তত তেওঁ কিয় মাত নিমাত হৈ আছে শ্ৰমিকসকলে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক কঠোৰ সমালোচনা কৰাৰ লগতে শনিবাৰৰ পৰা চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আন্দোলনৰ হুংকাৰ দিছে এনেধৰণৰ এটা বৃহৎ আচলতে উদ্যোগ বন্ধ কৰি দিয়াটো অসমবাসীৰ বাবে এটা ডাঙৰ ষড়যন্ত্ৰ ভাৰত চৰকাৰক আমি সকিয়নি প্ৰদান কৰিব বিচাৰিছোঁ যে এনেধৰণৰ যি বৃহৎ উদ্যোগ এই যি উদ্যোগৰ যোগেদি আমাৰ যুৱক যুৱতী আচলতে নিবনুৱা সংস্থাপন হয় এনেধৰণৰ বন্ধ কৰি দিয়াটো কিন্তু আমি কেতিয়াও নিবিচাৰোঁ আৰু এটা কথা আহ্বান জনাইছোঁ যে ভাৰত চৰকাৰে তাত আচলতে টকা বিনিয়োগ কৰি পুনৰ আচলতে নতুনকৈ কাৰ্যক্ষম কৰি তুলিবলৈ আমি আহ্বান জনাইছোঁ সময় থাকোঁতেই যদি ৰাজ্য চৰকাৰে বিহিত ব্যৱস্থা নলয় তেন্তে কাগজ কলৰ দৰে অৱস্থাৰ সৃষ্টি হ'ব নামৰূপ সাৰ কাৰখানাত উৎপল চলিহাৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট